হেল্ল' বন্ধু বান্ধৱীসকল আজি আকৌ ৰেচিপি লৈ আহিলোঁ ইয়াত কেৰাহীত মই ৰিফাইন তেল অলপ দিলোঁ চেনি দিলোঁ এয়া গোটা জিৰা দি মই জিৰাখিনি অলপ পুতিব দিলোঁ ৰং তাৰপিছত মই ইয়াতে এটা পিঁয়াজ দি দিলোঁ পিঁয়াজ দি ভালদৰে ভাজিম আজি আপোনালোকৰ কাৰণে মই নতুন ৰেচিপি এটা লৈ আহিছোঁ নতুন মানে কি আৰু সদায় সকলোৱে খায়েই থাকে মোৰ মোৰ পদ্ধতিৰে মই মানে বনাইছোঁ আপোনালোকে এনেকৈ বনাই চাবচোন এয়া চাওক পিঁয়াজখিনি অকণমান ৰঙচুৱা হ'ল ইয়াতে মই এতিয়া এটা বিলাহী দি দিলোঁ বিলাহী দি এইখিনি ভালদৰে লৰাই থাকিম লৰাই সেয়া গেছটো অকণমান কমাই থৈছোঁ দি ভালদৰে লৰাই লৰাই ইয়াতে মই আকৌ আদা নহৰু সেয়া অকণমান দি ভাজিম আপোনালোকে বাৰু এনেকৈ মাংসখিনি ভাজি খায়নে এয়া চাওক চিকেন লৈ আহিছিলে এই চিকেনখিনি এতিয়া মই বনাওঁ এয়া আদা নহৰু কেইকোটামান মই তেলতে দি দিছোঁ দি লৈ ভালদৰে এইখিনি মই লৰাই থাকিম লৰাই লৰাই আধা ভাজা হোৱাৰ পিছত মই এইখিনি নমাই দিলোঁ এয়া মোৰ ভজা হৈ গ'ল যিহেতু মই কালাৰ চালাৰ মাংসত নিদিওঁ সেইকাৰণে মই বিলাহীয়ে দিওঁ বিলাহীটো অকণমান ৰংটো আনে মাংসত আৰু এইফালে মই এতিয়া মিঠাতেল দি দিছোঁ প্ৰথমতে ৰিফাইন তেল এতিয়া মই মিঠাতেল দিছোঁ মিঠাতেল দি ইয়াতে শুকান জলকীয়া এটা দি ভালদৰে জলকীয়াটো মই ভাজিব দিছোঁ জলকীয়াৰ যিটো এটা গোন্ধ এটা ওলায় ন শুকান জলকীয়া সেই গোন্ধটো ভাল লাগে মাংসখিনিত এই অকণমান জলকীয়াটো কালাৰটো বেলেগ হৈ গ'ল তাৰপিছত ইয়াতে মই মোৰ মাংসখিনি দি দিলোঁ ব্ৰইলাৰখিনি আৰু ইয়াতে মই গোটা জলকীয়া দুটাও দি দিছোঁ কাৰণ সৰু ছোৱালীজনী যিহেতু তাই জ্বলা খাব নোৱাৰে সেইকাৰণে মই এনেকৈ গোটাকৈ দিছোঁ পিছত আমি পিছত ভাঙি ল'ম আৰু তাইখনে কাঢ়ি থৈ এতিয়া মাংসখিনি ভালদৰে লৰাই আছোঁ আৰু ইয়াতে মই এতিয়া গোটা জিৰা ধনিয়া জালুক আৰু অকণমান গৰম মছলা দি দিছোঁ এইবিলাক মছলাখিনি সকলোখিনি মই পেকেটৰ ইউজ নকৰোঁ মই এইবিলাক চব ঘৰতে হেৰি কৰোঁ বনাওঁ মানে জিৰা বজাৰৰ পৰা কিনি আনি এনেকুৱা মিক্সিত বটি মেলি আৰু থৈ দিওঁ মই ষ্ট'ৰ কৰি তাৰপিছত এনেকৈ বনাওঁ পেকেটবিলাক মোৰ ভাল নালাগে আৰু বেছিবিলাক মই মছলাও নিদিওঁ জাষ্ট চিম্পুলকৈ মই বনাওঁ চিকেনটো এইটো মই একদম সহজ ৰেচিপি এটা দিছোঁ যাতে আলহী কোনোবা আহিলে আপোনালোকে পটককৈ বনাই খুৱাব পাৰে আৰু ব্ৰইলাৰ মাংস যিহেতু বেছি সময়ো নালাগে আৰু এয়া চাওক মই বিলাহী পিঁয়াজ আদা নহৰু এইখিনি যে ভাজি থৈছিলোঁ এইখিনি মই এতিয়া মিক্সিত দি দিম আৰু মিক্সিত দিয়া হোৱাৰ পিছত এয়া চাওক এইখিনি হৈ গ'ল মিক্সিত দিয়া তাৰপিছত এতিয়া মই ইয়াতে মিক্সিতো দিওঁ অকণমান আপোনালোকে পানীও দি ল'ব যাতে অকণমান পিচিবলৈ ভাল হয় এয়া চাওক মাংসখিনি অকণ মই ইয়াতে দি দিলোঁ মছলাখিনি দি লৈ এইখিনি এতিয়া মই ভালদৰে লৰাই থাকিম মাংসখিনি আপোনালোকে যিমানে লৰাব সিমানে বোলে সোৱাদ হয় মোক মায়ে কোৱা কথা এইখন সেইকাৰণে মই মাংসখিনি যিমান পাৰোঁ সিমান লৰাই থাকোঁ খুব লৰাওঁ মাংসখিনি বোলে এটা ভাজি থাকোঁতে অলপ টোপ টোপককৈ বোলে এটা শব্দ সৰু হ'ব লাগে মানে মাংসটো বোলে ফুটে সেই মাংসটো যেতিয়া ফুটে ন সেই সোৱাদটো বোলে বেছি ভাল হয় আৰু এয়া চাওক মোৰ লোভে লাগি আছে মাংসখিনি ইমান যে সোৱাদ হৈছিলে মাংসখিনি তেনেই সহজভাৱে বনাইছিলোঁ মই মাংস পিছত মানে ৰুটিৰ লগত খাবলৈ যে বেছি ভাল লাগে সেইখিনি আৰু ৰুটিটো লাগিব আৰু ইয়াৰ লগত যদি পোলাও হয় পোলাও খুব ভাল লাগে আপোনালোকেও মোৰ ভিডিঅ'বিলাক চাই বাৰু কেনেকুৱা লাগে আৰু ক'ৰ ক'ৰ পৰা মোৰ ভিডিঅ'বিলাক চাই আপোনালোকে জনাবচোন জনালে ময়ো সুখী হ'ম আৰু আপোনালোকে মোৰ ৰেচিপিটো চাই কেনেকুৱা পালে জনাব আৰু যদি অলপ ভাল লাগে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব এয়া মাংসখিনি মোৰ ভজা হৈছে মই আকৌ ঢাকোন মাৰি লৈ আকৌ ভাজিছোঁ এয়া চাওক কি ধুনীয়াকৈ তেল ওলাই গৈছে মাংসখিনি এয়া মাংসখিনি সিজিছেই প্ৰায় আৰু এয়া কচুৰি মিঠি মই অকণমান দি দিছোঁ কচুৰি মিঠি প্ৰায়ভাগে ভাজি লয় টাৱাত শুকান টাৱাত মই কিন্তু নাই ভাজা মই এনেই হাতে মোহাৰি লৈ এনেকৈ দি দিছোঁ দি দি লৈ আকৌ ভালদৰে লৰাই আছোঁ লৰাই আছোঁ লৰাই লৰাই এইখিনি আকৌ মই ঢাকন দি থৈ দিম অলপ সময়ৰ কাৰণে ইয়াত দিছেনে কিমান ভাজি আছোঁ যিমানে ভাজে সিমানে ভাল হ'ব মাংসখিনি এইখিনি মোৰ শাহুমায়ে কোৱা কথা সেইকাৰণে মইও আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ মোৰ খাহুমাই মানে এনেকৈ বনাই বনাই খুৱাইছিলে আগতে এতিয়া নোখোৱাই এতিয়া বয়স হৈছে যিহেতু তেওঁ অলপ এলাহ কৰে কিন্তু তেওঁ বনোৱা মাংস মই খাই খুবেই ভাল পাওঁ আৰু এয়া চব ঢাকন দি দিছোঁ এয়া কি ধুনীয়া হৈ গৈছে মাংসখিনি তাৰপিছত এইখিনি আকৌ এবাৰ মই লৰাই দিম লৰাই দি লৈ ইয়াতে মই মছলাখিনি যে মিক্সিত দিছিলোঁ সেই মছলাখিনি মই এয়া মাংসৰ ওপৰত মই ঢালি দিম এয়া চাওক কি ধুনীয়া মাংস এৰিয়ে গৈছে ভাজোঁতে ভাজোঁতে এয়া ধুনীয়াকৈ হৈ গৈছে কালাৰটো বহুত বেলেগ হৈ গ'ল চেঞ্জ হৈ গ'ল কালাৰটো এয়া এতিয়া মই এয়া মিক্সিটোত পানী অলপ দি লৈছোঁ দি লৈ মছলাখিনি গোটেইখিনি ইয়াতে মই মাংসখিনি দি লৈছোঁ আৰু এই এতিয়া বেছি সময় নালাগে আৰু হৈয়ে যাব খুব বেছি এইটো আধা ঘণ্টামানৰ আধা ঘণ্টাও নালাগিব চাগৈ বিছ পঁচিছ মিনিটৰ ভিতৰতে আপোনাৰ এইখিনি মাংসখিনি হৈ যাবগৈ এয়া মই ছাইডত লাগি থকাখিনি গোটেইখিনি হেৰি কৰি দিলোঁ এয়া চাওক ঢাকন দি দিছিলোঁ এয়া চাওক মাংস ইমান ধুনীয়া হৈ গ'ল এতিয়া মই ইয়াতে অকণমান গৰম মছলা দি দিম এয়া অলপমান দিছোঁ গৰম মছলা এয়াও মই ঘৰতে বনাওঁ গৰম মছলা আৰু এয়া ধনিয়া অলপ দি মই এতিয়া ঢাকন দি দিলোঁ এইখিনি মোৰ মাংস এতিয়া হৈ গ'ল চাওক ধুনীয়াকৈ ঢাকোন দি দিলোঁ আৰু এইফালে মই এতিয়া ভাত ভাত বাঢ়িছোঁ এয়া জিকা বুট আলু ভাজিছিলোঁ এয়া মোৰ হাঁহ মাহৰ কাৰণে মই আগতেই কাঁহীখন মই সজাই লওঁ তেওঁক আগতেই যিহেতু ভাতটো দিওঁ আৰু এয়া ভাত আৰু এইফালে দালি কোমোৰা মই বনাইছিলোঁ আৰু এয়া হাঁহৰ মাংস হাঁহৰ মাংস আমাৰ ঘৰত থাকেই প্ৰায় আমি মানে খাই খুব ভাল পাওঁ হাঁহৰ মাংস এয়া হাঁহৰ মাংস অকণমান হাঁহ মাক দিছোঁ আৰু এয়া চিকেন তো ইমান মাংস নাখায় তথাপিও মই ক অকণ হ'লেও খাব লাগে এতিয়া জুতিটো মানে কি আৰু খাই থাকিলে অকণমান দেহাটো ভালে থাকিব ন যিমান পাৰে অলপ হ'লেও খাব লাগে আৰু এয়া মোৰ কাঁহীখন চাওক মই ইমান প্ৰেজেণ্টেশ্যন কৰিব নাজানো তথাপিও কৰিছোঁ আৰু শাহমাক দিবলৈ মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল আৰু মাংস ৰেচিপিটো চাই কেনেকুৱা লাগিল জনাব আজিলৈ আহিছোঁ